ক'ত গ'ল গাহৰি? গাহৰি বিচাৰি আহিছোঁ। কেণ্ডিডেটটোৰ নাম গাহৰি তাৰমানে। এইটো মেট্ৰিকৰ পৰীক্ষা, গতিকে মেট্ৰিকৰ পৰীক্ষা সকলোৱে, মৰম ছাত্ৰ ছাত্ৰীসকলে মেট্ৰিকৰ পৰীক্ষা শুভেচ্ছা জনাই আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আৰু আমি বৰ্তমান গৈ আছোঁ আমাৰ মহুৰামুখ হাইস্কুলৰ চেণ্টাৰত, য'ত মই আগতে পঢ়িছিলোঁ, আৰু সেই চেণ্টাৰত গৈ আছোঁ। আজি যিহেতু মেট্ৰিক পৰীক্ষাৰ প্ৰথম দিন, আজি ইংৰাজী আছে, কি কি হৈ আছে সকলোখিনি দেখাই আছোঁ। আৰু আপোনালোকৰ মাজত ওলাইছোঁ, মোৰ ভাইটি আহিছে, মই সিহঁতি ই মানে পৰীক্ষা দিবগৈ, আৰু তাক মই লৈ গৈছোঁ। আৰু চেণ্টাৰত কিমান মানুহ হয়, ক'ৰ ক'ৰ পৰা আহে, কেনেকুৱা ধৰণৰ পৰিৱেশ, সকলোখিনি দেখাই থাকিম। ফাইনেলি এয়া পালোহি আমাৰ চেণ্টাৰ, আৰু চেণ্টাৰ হৈছে মহুৰামুখ হাইস্কুল। বহুত মানুহ হৈছে, বহুত মানুহ দেখা পাইছে। আৰু ভিতৰত মানে যাবলৈ দিয়া নাই, বাহিৰতে আছে, বাহিৰতে এইবিলাক অৰ্থাৎ নিজৰ নিজৰ ছিটবিলাক চাই লৈছে। আৰু আমাৰ দেখাই আছোঁ এয়া হাজাৰ হাজাৰ মানুহ হৈছে, আৰু ইয়াৰ পিছত কি হ'ব সকলোখিনি দেখাই আছোঁ। ফাইনেলি পৰীক্ষা শেষ হৈ গ'ল, এয়া ল'ৰা ছোৱালীবিলাক ভিতৰৰ পৰা বাহিৰলৈ আহি আছে, আৰু সিহঁতৰ পৰাই আমি অকণমান জানিবলৈ চেষ্টা কৰিছোঁ। গাহৰি ক'ত গ'ল? গাহৰি বিচাৰি আহিছোঁ। কেণ্ডিডেটটোৰ নাম গাহৰি তাৰমানে। গাহৰিক লাগে, গাহৰি গাহৰিক বিচাৰি আহিছোঁ। এতিয়ালৈ গাহৰি অহা নাই, ৰৈ আছোঁ। মোৰ বাইকখন ৰৈ থাকে, কেনেকুৱা আহিছে, জমিছে না, পুৰা জমিছে ন, ফালি দিছা না, ফালি দিছা, বঢ়িয়া ফালি দিছা না, ধুনীয়া আহিছে, মজা, কেনেকুৱা আহিছে ভণ্টি, ঐ এক্সাম কেনেকুৱা হৈছে, এই বঢ়িয়া ফালি দিছে, এই ফালে বাইকখন পালা, আমাৰ এটা অহা নাই, কেনি গ'ল হেম, দেখাই আছে, আহি আছে মানুহ, আহি আছে আছে, কেনেকুৱা হ'ল, এই হনুমানী পাইছা, দেখাই আছে দেখাই আছে, ভাল হৈছে,